কোনো শব্দ অথবা বাক্যৰে এই দৃশ্যৰ বৰ্ণনা অসম্ভৱ। ঘৰখনৰ একমাত্ৰ সন্তানটো এটা নিথৰ দেহ হৈ জিএমচিচৰ মৰ্গৰ বাহিৰত এখন ট্ৰাকত শুই আছে। বুকুৰ মাজত দৌৰাটো নাপাই 60 মাইল দূৰৈৰ চিপাঝাৰৰ সেনাপতি পাৰাত অন্তহীন শোক লৈ বিলাপ পিতৃ মাতৃৰ। সোমবাৰে বিদ্যালয়তেই এশ্ৰেণীৰ জ্যেষ্ঠ ছাত্ৰৰ প্ৰহাৰত প্ৰাণ হেৰুওৱা চিপাঝাৰৰ পদুমপুখুৰী হাইস্কুলৰ নৱম মানৰ ছাত্ৰ ভৱেশ ডেকাৰ ঘৰৰ পৰিৱেশ এয়া। কাণ সমনীয়াৰ প্ৰহাৰত মৃত্যুমুখত পৰা ভৱেশৰ মৃত্যুৱে সকলোৰে মনত আনি দিছে বহু প্ৰশ্ন। পাঠদানৰ সময়ত দুটা শ্ৰেণীৰ ছাত্ৰৰ মাজত মাৰপিট লাগি মৃত্যু হ'ল এজন ছাত্ৰৰ, অথচ কেনেকৈ গমেই নাপালে শিক্ষকসকলে। কিমান সময় স্কুলত আহিব লাগে আৰু কিমান সময়ত কৰিব লাগে জানে নে নাজানে তেওঁলোকে? ল'ৰা ছোৱালী নাছিলে নেকি তেওঁৰ কাৰণে? কোনো নাছিলে নেকি সেই ল'ৰাজনৰ কাৰণে? বিদ্যালয়ত 3-4 জনকৈ শিক্ষকৰ চাৰিচকীয়া বাহন আছিল। তাৰ পাছতো জ্যেষ্ঠ ছাত্ৰৰ প্ৰহাৰত বেহুচ হোৱা ছাত্ৰজনক হাস্পতাল নিবলৈ কিয় নুলাল এজন শিক্ষক? হাড় সুৰ নোহোৱা ছাত্ৰজনক আগত লৈ 108ৰ বাবে কিয় প্ৰায় এঘণ্টা অপেক্ষা কৰি থাকিল শিক্ষকসকলে? 8:15 মানত ঘটনাটো হৈছে, 9:15 মানত খবৰটো গৈছে। ওচৰৰ খুৰাক এজনে খবৰ পাইছিলে, খুৰাকজনে দেউতাকক গৈ গৈছে। আৰু তেতিয়ালৈকে কিন্তু ভৱেশ ডেকা বিদ্যালয়ৰ চৌহদতে পঢ়ি আছিলে আৰু তেওঁলোকে বিদ্যালয়ৰ পৰা তেতিয়ালৈকে যোগাযোগ কৰা নাছিল, 108লৈকে ৰখি আছিলে। উচ্চ মাধ্যমিক বিদ্যালয়ত 3-4খনকৈ শিক্ষকসকলৰ চাৰিচকীয়া বাহন আছে, কিন্তু তেখেতসকলে 108লৈকে ৰখি থাকিব লাগে নে নিজৰ ছাত্ৰজনক, নিজৰ সন্তানজনক তেখেতসকলে কোনো মানে কম সময়ৰ ভিতৰত মেডিকেলত নিব লাগে? পদুমপুখুৰী হাইস্কুল কৰ্তৃপক্ষই গাপ দিবলৈ চেষ্টা কৰিছিল নেকি অনুশাসনহীনতা আৰু বিশৃংখল পৰিৱেশৰ বাবে ঘটা এই শোকাবহ ঘটনাক? নিহত ছাত্ৰজন মৃগী ৰোগী বুলি কিয় কৈছিল প্ৰধান শিক্ষয়িত্ৰীগৰাকীয়ে? এইটো মানে এটা গাপ দিবৰ কাৰণে চেষ্টা কৰিছে, তেওঁলোকে মানে এটা কৈছে কি মৃগী বেমাৰ হোৱা বুলি মানে প্ৰধান শিক্ষয়িত্ৰীগৰাকীয়ে মন্তব্য প্ৰদান কৰিছে। এইটোক লৈ আমি সন্তুষ্টি নহয়, যিহেতুকে আমি ঘৰৰ পৰিয়াল, আমি গম পাওঁ তাৰ কোনো ধৰণৰ মানে এই বেমাৰ কোনোদিন আমি দেখা নাই, লক্ষণ বা আগে পিছে আমি পোৱা নাই। এনে হাজাৰ প্ৰশ্নৰ অযুত উত্তৰেও এতিয়া ঘূৰাই আনিব নোৱাৰে ভৱেশ ডেকাক। ভৱেশ এতিয়া মাক দেউতাকৰ বুকুৰ পৰা বহু দূৰৈত। কেইঘণ্টামানৰ পাছতেই হয়তো জুই ধোঁৱাত বিলীন হৈ যাব নৱম মানৰ ছাত্ৰজন। গতিকে এতিয়া ন্যায় লাগে ভৱেশৰ আত্মীয়ক। আহ্বান কৰিব বিচাৰিছোঁ তেখেতসকলৰ পৰিয়ালক যাতে ভাল সু ব্যৱস্থাৰে উচিত তদন্ত কৰি দৃষ্টিমূলক শাস্তি ব্যৱস্থা কৰি দিয়ে আৰু তেখেতৰ পৰিয়ালটোই লগতে আমি ৰাইজে সকলো মানে সুশৃংখলভাৱে এই ন্যায়টো পাম বুলি আশা কৰি আজি আমাক পুনৰ গুৱাহাটী মেডিকেল কলেজলৈকে পষ্টমৰ্টম PM কৰিবৰ কাৰণে আমাৰ ইয়ালৈকে পঠিয়াইছে। ইফালে সোমবাৰৰ ভয়ংকৰ ঘটনাৰ পাছত আজি নিমাওমাও পৰিৱেশ পদুমপুখুৰী হাইস্কুলত। সোমবাৰে বিদ্যালয়ত উপস্থিত থকা শিক্ষকসকলক মঙলবাৰেও সোধা পোছাৰ বাবে থানালৈ মাতি নিছে আৰক্ষীয়ে। পাঠদানৰ সময়ত শিক্ষকৰ অনুপস্থিতিত কাজিয়াৰ পৰিণতিত এজন ছাত্ৰৰ মৃত্যুৰ আঁৰত কৰ্তৃপক্ষৰ গাফিলতিৰ কথা স্বীকাৰ কৰিছে বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতিয়ে। ক্লাছৰ সময়তে ঘটনাটো ঘটিছে। বিদ্যালয় যিটো মানে চহৰত থাকে, চহৰৰ ভিতৰত আমাৰ যিসকল শিক্ষাগুৰু ইয়াত আছে তেওঁলোকৰ কিছু দায়িত্ব থাকে, সেই দায়িত্বখিনি তেওঁলোকে কি ধৰণে পালন কৰিছে বা কৰা নাই সেইটো তেওঁলোকৰ বিচাৰ্য বিষয় হ'ব, কাৰণ মই যিহেতুকে সেইটো সময় ইয়াত উপস্থিত থকা নাই। তেনেকুৱা ধৰণৰ এটা গাফলতি ধৰণৰ কথা এটা আহি থাকিব পাৰে। তাৰমানে উল্লেখ্য ফৰেনচিক বিষয়ৰ উপস্থিতিত মঙলবাৰে মৃত ছাত্ৰজনৰ মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰা হয় গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত। ব্যুরো রিপোর্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।